বা কোনো ভারতীয় নাগরিক বা কোনো অসমীয়া নাগরিক পাকিস্তান জিন্দাবাদ নহয়। আর আমি কৈছো কি এতিয়ালৈকে পুলিশৰ চিলচৰ পুলিশ এতিয়ালৈকে ধৰিব কিয় পৰা নাই মানুহ, ভিডিঅ'টো ওলাই গ'ল কিন্তু পুলিশে মানুহটো ধৰিব কিয় পৰা নাই, তাত এয়াৰপৰ্টৰ চি এছ এফ এতিয়ালৈকে মানুহটো ধৰিব কিয় পৰা নাই, লগে লগে ধৰিব লাগিছিল। আজি ভিডিঅ' কিয়, আজি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ভিডিঅ' কি কি কৈছে, কিয় মানুহটোৱে ধৰিব লাগিছিল, মানুহৰ আইডেণ্টিটি ধৰিব লাগিছিল। আমাৰ অসমৰ আৰক্ষী আজি মাৰ্চ তাৰিখত ইমান ব্যৰ্থ কিয় হৈ গৈছে, গৃহ বিভাগ আজি কেতিয়াবা এছ আই টিৰ অধিকাৰী কেতিয়াবা তেওঁলোকৰ দেখিছোঁ ডাঙৰ ডাঙৰ ডক্টৰ ডি আই চি, আজি এইটো ইমান লজ্জাজনক কথা, সমগ্ৰ ভাৰতবৰ্ষত আজি কথাখিনি হৈ আছে যে শিলচৰ এয়াৰপৰ্টত এনেকুৱা এটা কথা ওলাইছে। তো অসম আৰক্ষী কি কৰি আছে এতিয়ালৈকে, এতিয়া দায়িত্ব থকা চৰকাৰ হ'লেহেঁতেন আৰু আজি সেই মানুহক আমি বিচাৰোঁ সেই মানুহক এক ঘণ্টাৰ ভিতৰত ধৰিব লাগে, আৰু যদি তেওঁলোকে ধৰিব নোৱাৰে তেতিয়া আমি ইয়াত কিবা এটা ৰাজনৈতিক ষড়যন্ত্ৰ আছে, আমি সেইটো বিচাৰোঁ। আমি বিচাৰোঁ যিহেতু ভিডিঅ' আছে, আজিতো গোটেই ডিজিটেল অডিঅ' এডমিনিষ্ট্ৰেচ গোটেই তাত চি আই এছ এফ এয়াৰপৰ্টৰ অথৰিটি কি কৰি আছে, চিচিটিভি কেমেৰা কিয় ধৰা পৰা নাই, ইমান মই ভাবোঁ অসমৰ আৰক্ষী পাৰে, অসমৰ আৰক্ষী যদি নিৰ্দেশ দিয়া যায় গৃহ বিভাগ, যদি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নিৰ্দেশ দিয়ে এক ঘণ্টাৰ ভিতৰত ধৰিব পাৰে, যদি নিৰ্দেশ নিদিয়ে তেতিয়া আপুনি মানুহজন ধৰা নাপাব, ভিডিঅ'টো হৈছে। মই কৈছোঁ আগতে ৰাজনৈতিক ইণ্টাৰেষ্টৰ পিছত মানুহটো কিয় ধৰিব পৰা নাই, ভিডিঅ' যে চাৰ্কুলেট হৈ আছে, ভিডিঅ' আজি যে ভাইৰেল হৈ আছে, মানুহৰ নামটো কিয় ভাইৰেল হোৱা নাই, মইতো বিচাৰোঁ আজি যদি এক ঘণ্টাৰ ভিতৰত তেওঁলোকে ধৰিব নোৱাৰে তেতিয়া লগে লগে স্থানীয় যিসকল পুলিচ আৰক্ষী তেওঁলোকক ছাছপেণ্ড কৰিব লাগে, তেওঁলোকৰ নাম বাহিৰ কৰক, চি চি টিভি কেমেৰা ক'ত আছিলে, অডিঅ' চি চি টিভি কেমেৰা কিয় আমি পৰা নাই, তেওঁলোকৰ ওপৰত একশ্যন কৰক। তো আমি এইখিনি আমি কাম যদি যিহেতু প্ৰথমবাৰ আকৌ কৈছোঁ কোনো ভাৰতীয় নাগৰিক অসমৰ নাগৰিক পাকিস্তান জিন্দাবাদ নকৰা আমি গৰিহণা দিছোঁ, আৰু আমি বিচাৰোঁ কি এনেকুৱা এটা মিষ্টিভিয়াছ মানুহ, মিষ্টিভিয়াছ এলিমেণ্ট যি আমাৰ সমাজৰ ভিতৰত সংঘাত সৃষ্টি কৰিবলৈ বিচাৰিছে তেওঁলোকে লগে লগে পুলিচে ধৰিব লাগে, নহ'লে পুলিচক স্থানীয় পুলিচক সস্তাই দিছে। চৰকাৰখনে কেনেকৈ তদন্ত কৰি পেলাই একে ৰূপটো আনে, চৰকাৰৰ বিভিন্ন ধৰণৰ আমাৰ এজেঞ্চি আছে, আমাৰ অসমৰ এজেঞ্চিবিলাক খুব পাকৈত এজেঞ্চি, গতিকে সেই এজেঞ্চিবিলাকৰ যোগেদি যোনেই নহওক কিয় তাৰ ৰূপটো কেৱল খালি সমাজখন নষ্ট কৰিব, ৰাজনীতি পিছতে এইবিলাক সমাজখন বিনষ্ট কৰি উঠি অহা চামক এনেধৰণৰ কথা বতৰাৰ লগত পৰিচয় কৰিব, খেজানাৰ লগত সকলোতকৈ যদি ভাল সম্বন্ধ তেওঁৰ সম্বন্ধ সভাপতিভাৱে তেওঁৰ সম্বন্ধ ব্যক্তিগতভাৱে তেওঁৰ সম্বন্ধ আৰু প্ৰতি খেজানাক সকলোতকৈ ভাল পোষ্টিং কিয় মানুহজন হৈছে, সাম্প্ৰদায়িক অশান্তিৰ সৃষ্টি ই পৰিকল্পিতই হওক বা আপোনাৰ এইটো কি বুলি কয় অপৰিকল্পিতই হওক, গতিকে আমি এনেকুৱা ঘটনা আমি একেবাৰে কঠোৰ ভাষাৰে নিন্দা কৰিছোঁ আৰু চৰকাৰে অনতিপলম তাত ডেফিনেটলি চি চি কেমেৰা আছে আৰু আজিকালি হাতে হাতে মোবাইল আছে, গতিকে সেই মোবাইল আৰু চি চি কেমেৰাৰ পৰা কোনে সেই কামটো কৰিছে তাক চিনাক্ত কৰক আৰু চিনাক্ত কৰি গ্ৰেপ্তাৰ কৰক, যদি এ আই ইউ ডি এফৰ মানুহ হয় তাৰ কাৰণে এ আই ইউ ডি এফ জবাবদেহি হ'ব আৰু যদি এ আই ইউ ডি এফৰ মানুহ নহয় যোনেই নহওক তাক একদ্ৰোহিতাৰ অপৰাধত গোচৰ হ'ব।